ঐতিহাসিক ক্ষমতাবোৰৰ মান্যতা স্বীকাৰ কৰি শেহতীয়াকৈ বিজেপি নেতৃত্বাধীন যিখন চৰকাৰ, এই চৰকাৰে যি কেবিনেট সিদ্ধান্ত তেখেতসকলে লৈছে, যে কমতাপুৰ স্বায়ত্তশাসিত পৰিষদ তেখেতসকলে যি সিদ্ধান্ত লৈছে কেবিনেট যোগে, এই সিদ্ধান্তক আমি আক্ৰাছুৰ ফালৰ পৰা ধন্যবাদ দিছোঁ চৰকাৰখনক, আমি আদৰণি জনাইছোঁ। কিন্তু ইয়াৰ লগে লগে আমি তেখেতসকলে প্ৰস্তাৱিত যি কমতাপুৰ তেখেতসকলে স্বায়ত্তশাসিত যি পৰিসৰ, এই পৰিসৰ বৃদ্ধিৰ আমি চৰকাৰখনক দাবী জনাইছোঁ। ইতিমধ্যে আমি মুখ্যমন্ত্ৰী মহাশয়ক এই বিষয়ত তেখেতসকলক আমি সৰ্বোচ্চ 12টাকৈ সংগঠনক লগত লৈ আমি মাননীয় মুখ্যমন্ত্ৰী, অসম চৰকাৰৰ বিত্তমন্ত্ৰী, আমি তেখেতসকলক অনুৰোধ তথা আহ্বান জনাইছোঁ যে যি পৰিসৰ কোচ ৰাজবংশী অধ্যুষিত গোটেই অসম জুৰি যি তেখেতসকলৰ যি গাঁওসমূহ আছে কোচ ৰাজবংশী জনগোষ্ঠীৰ, এই গাঁওসমূহক লৈ এক শক্তিশালী কমতাপুৰ স্বায়ত্তশাসিত পৰিষদ গঠনৰ আমি চৰকাৰখনক আদৰণি জনাইছোঁ। ইয়াৰ লগে লগে কোচ ৰাজবংশী জনগোষ্ঠীৰ যি দীৰ্ঘদিনীয়া দাবী যে জনজাতিকৰণ, এই জনজাতিকৰণ অতি সোনকালে জনজাতিকৰণৰ লৈ যি 5-জনীয়া মন্ত্ৰী গোট অসম চৰকাৰে যি গঠন কৰি, ভাৰত চৰকাৰে যি গঠন কৰি দিছিল, তেখেতসকলৰ প্ৰতিবেদন কেন্দ্ৰীয় চৰকাৰক অতি সোনকালে প্ৰতিবেদন দাখিল কৰাৰ কাৰণে আমি চৰকাৰখনক দাবী জনাইছোঁ। ইয়াৰ অন্যথা সদু কোচ ৰাজবংশী ছাত্ৰ সন্থাই আমি এক সংগ্ৰাম চৰকাৰখনৰ বিৰুদ্ধে কৰাৰ কাৰণে অনাগত দিনত আমি ইতিমধ্যে প্ৰস্তুত হৈছোঁ।